জ্যোতি চিত্ৰপনত আছিলোঁ, এক বিশেষ কামত আহিছিলোঁ। কামত আহোঁতেই সকলোৱে দেখিছে পিছফালে বিহুৰ শ্বুটিং চলি আছে ইয়াতে নিউজ লাইভ ৰঙৰ ন। মই দেখিলোঁ যে ভণ্টী এজনীয়ে খুব ধুনীয়াকৈ পেপা আৰু বাঁহী বজাই আছিল। পেপাটো কিবা আকৌ মোৰ ভিডিঅ'টো কৰাৰ সময়তহে বেয়া হৈ থাকিলে। বাকী বাঁহী এটা বাঁহী তাই বজাই আছিলে, মই ক'লোঁ অকণমান বজাই দিয়া। তাই কিন্তু কোনো প্ৰেক্টিচ বা এনেই হোৱা নাই, এনেই চাব আহিছিলে ন। সুপ্ৰিয়া গগৈ ধেমাজি, ধেমাজি কোন ঠাই বেবেজি যোৰহাট ন, যোৰহাট কিয় কৰ, যোৰহাট কিয় কৰ বজাই দিয়া, ভাল লাগিব। বিভিন্ন ঠাই আছে, কোনোবা যোৰহাট, কোনোবা দুলিয়াজান, কোনোবা শিৱসাগৰৰ, আৰু তাই খুব ধুনীয়াকৈ বজালে। ক'ত শিকিছা তুমি? হয় নেকি? আৰু ক'ৰবাত এইবাৰ অনুষ্ঠান কৰিবা নে নকৰা? কৰিবা, বৰ্ণিল কাজিৰঙাৰ লগত আছে। অঁ, মানে তেনেকে আৰু কোনোবা কণ্ঠশিল্পীৰ লগত আছা নেকি? বাকী তেনেকে কৰা হ'ব আৰু ন। খুব ধুনীয়া শিকি আছে। আৰু পেপাটো ক'ত শিকিছে? পেপা মনোজ বৰুৱা ছাৰৰ লগত শিকিছে। শিকি আছে, খালি আজি পেপাৰ তাই বজাই গ'লাব নোৱাৰিলে। লখিমপুৰৰ ন, আমাৰ চন্দ্ৰ বৰুৱাৰ ছোৱালী দলৰ দলপতি হয়। খুব ধুনীয়া, এনেকে শিকি যোৱা কৰি যোৱা, বিৰাট ভাল লাগিলে শুনি। আৰু ময়ো আপোনালোকলৈ আগবঢ়াই দিলোঁ, আপোনালোকে অকণমান শ্বেয়াৰ কৰি দিব, ভাল লাগিব। ধন্যবাদ।